মাজুলীত মহাবাহু ব্ৰহ্মপুত্ৰত ফেৰী শোভাযাত্ৰা। মহাবাহু ব্ৰহ্মপুত্ৰ শীৰ্ষক ফেৰী শোভাযাত্ৰা আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আজি 5 বজাত মাজুলী জিলা প্ৰশাসনে লুইতৰ বুকত 7খনকৈ ইঞ্জিনযুক্ত ফেৰীৰে মহাবাহু ব্ৰহ্মপুত্ৰ শীৰ্ষক ফেৰী শোভাযাত্ৰা বাহিৰ কৰে। দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে ৰাইজ সজাগ সচেতন কৰাৰ উদ্দেশ্যে উলিয়ালে এক সজাগতামূলক নাও ৰেলী। এক নান্দনিক দৃশ্য মহাবাহুৰ মাজত অংশ ললে মাজুলীৰ বিধায়ক ভুৱন গাম, জিলা উপায়ুক্ত পুলক মহন্ত, আৰক্ষী অধীক্ষক গৌতম বৰাৰ লগতে বহু বিষয়া কৰ্মচাৰীয়ে। ভাৰতৰ অন্যান্য ঠাইৰ লগতে আমি মাজুলীতে আমি দিৱস বাস অনুষ্ঠিত কৰিবলৈ লৈছোঁ। আমি সকলোৱে সহায় সহযোগ কৰিছোঁ। আমাৰ মাৰ্চ পাষ্ট হ'ব ভালদৰে। আমাৰ স্কুলৰ ল'ৰা ছোৱালী স্কাউট গাইছে, পাৰ্ট লৈছে। কিছু মাজুলী স্থানীয় ৰাইজৰ সহযোগত আমি কিছু কালচাৰেল প্ৰগ্ৰামো ৰাখিছোঁ। সকলোকে মই আপোনালোকৰ জনপ্ৰিয় চেনেলৰ যোগেদি সকলো মাজুলীবাসীক স্বতঃফূৰ্তভাৱে এই সমাৰোহত পাত ল'বৰ কাৰণে অনুৰোধ কৰিলোঁ। ধন্যবাদ। এটা চোকা হৈছে এতিয়া আমাৰ মাজুলীত এম্বুলেঞ্চ 19টা টোটেল, আৰু এখন আহি পালে, আজি আহি পালে, আৰু এটা আহি আছে, আৰু 3খন আৰু আহিব। আমাৰ মোটামুটি 15খন ডাক্তৰ 39টা মাজুলীত এতিয়ালৈকে ডক্টৰ আহি পালে। কাৰণ আপোনালোকে জানে কি, আমাৰ অসমৰ মুখ্যমন্ত্ৰী নেতৃত্বত যিধৰণে মাজুলী বিচাৰিছিল এইমতে দিয়ে। কাৰণ আগততো আপোনালোকে জানে 6-7 বছৰ আগত 5টা ডক্টৰে মাজুলীখন চলাই আছে, এতিয়া 39টা ডাক্তৰ আহিছে। আৰু গড়মূৰ চিভিলত 16টাত এতিয়া বৰ্তমান আছে আৰু 2জন আহি আছে। এই ৰেলীটোতো খুব ধুনীয়া হৈছে। আৰু এই যিটো আমাৰ নৈ যিটো এম্বুলেঞ্চ, এই নৈ এম্বুলেঞ্চ 3খন আছিলে, 2খন বেয়া হৈ আছে, 1খন এতিয়া চলি আছে। আৰু এই যিটো 2খন বেয়া হৈছে আৰু নতুন 2খন পঠিয়াই মাজুলীৰ পৰা লোকনাথ নৰহ।